ইয়াত তোমালোকে চোৱা কি দিছে, 357, 363, 369 এনেকৈ গৈ থাকিলে, যদি এনেকৈ আমি 357 তাৰপিছত 363, 369 এনেকৈ লিখি লিখি গৈ থাকিলে, 1, 2, 3 এনেকৈ 4, 5 এনেকৈ যদি চিৰিয়েলি গৈ থাকোঁ, 10 নম্বৰত কি সংখ্যা আহিব সেইটো উলিয়াব দিছে। এনেকুৱা ধৰণৰ মেথছ তোমালোকে ক্লাছ টেনৰ আগতে আছে, এ পি বুলি কয় এইটো, সমান্তৰ প্ৰগতি। ইয়াৰ এটা ফৰ্মুলা আছে, ফৰ্মুলাটো হ'ল এ প্লাছ এন প্লাছ কি মাইনাছ 1 × d। এইটোতো ফৰ্মুলাটো হয়, এটো কি হ'ব, এটো হ'ল এটো মানে ফাৰ্ষ্ট নাম্বাৰ এ হ'ব, আৰু এন হ'ল নাম্বাৰ অফ টাৰ্মছ মানে কিমানটা সংখ্যক, ইয়াত এতিয়া 10 সংখ্যক বুলি কৈছে নহয়, গতিকে 10টা, ইয়াত 10টা থাকিব টোটেল, সেইকাৰণে 10 নম্বৰটো ওলাব দিছে, গতিকে এন ইকুৱেল ইয়াত 10 হ'ব। ইয়াত ফাৰ্ষ্ট নাম্বাৰটো কিমান আছে, 357, আৰু ডি ইকুৱেল হ'ব ডিফাৰেঞ্চ অফ টু টাৰ্মছ, ডিফাৰেঞ্চ অফ টু টাৰ্মছ, টাৰ্মছ মানে যিকোনো দুটা, তাৰমানে এইটো আৰু এইটোৰ মাজত ডিফাৰেঞ্চ, বা এইটো আৰু এইটোৰ মাজত ডিফাৰেঞ্চ, এইটো আৰু এইটোৰ মাজত ডিফাৰেঞ্চ এনেকৈ নহয়, যিকোনো ওচৰাওচৰি দুটা ডিফাৰেঞ্চ। এতিয়া ইয়াত যদি আমি চাওঁ, এইটো কাৰণে আমি যদি ইয়াত এইটো এন ওৱান, এইটো এন টু, এইটো এন থ্ৰী এনেকৈ দি লওঁ, তেতিয়া এন ওৱান এন টু মাইনাছ এন ওৱান কৰিব পাৰোঁ, তেতিয়া কি হ'ব, 353 মাইনাছ 357, তাৰমানে ডিফাৰেঞ্চটো, ইয়াত ডিফাৰেঞ্চটো আছে 6, এই ডিফাৰেঞ্চটো আছে 6, 357 লগত 6 প্লাছ কৰিলে 363, 363 লগত 6 প্লাছ কৰিলে 369, এইটো ফৰ্মুলা হ'ল। এতিয়া আমাক উলিয়াব দিছে কি, 10 সংখ্যক টাৰ্মছটো, তাৰমানে এন ইকুৱেল 10 হয়, এন ইকুৱেল 10 হয়, কিন্তু 10 সংখ্যক টাৰ্মছটো কি হ'ব এইটো ওলাব দিছে, 10 টাৰ্মছ, এতিয়া আমি এ ইকুৱেল কি পালোঁ, 357, এই ফৰ্মুলাটো মতে যদি বহাই দিওঁ আমি ইয়াতে, এইটো ফৰ্মুলা মতে যদি ইয়াত যদি বহাই দিওঁ, 357 প্লাছ এন ইকুৱেল 10 পাই ডি লৈছোঁ 10, মাইনাছ 1 ডি ইকুৱেল 6, এইটো 6 আছে হ'ল। এতিয়া এইটো আমি কৰিম, এইটো সমান কিমান হ'ব, 357 প্লাছ এইটো 10ৰ পৰা 1 গ'লে কিমান থাকিব, 9 × 6 ইকুৱেল 357 প্লাছ 6 × 9 = 54, দুইটা প্লাছ কৰিলে কিমান হ'ব, 114, তাৰমানে 10 নম্বৰৰ সংখ্যাটো 411 হ'ব, 10 সংখ্যক নাম্বাৰটো হ'ব 411, ইয়াৰ এনচাৰ হ'ব 411। এতিয়া এইটোত চোৱা, এইটোত কি হৈছে, 201, 208, 215 এনেকৈ এইটো টাৰ্মছ দি গৈছে চিৰিয়েলি, 369 হ'ব লাষ্টৰ নাম্বাৰটো, এতিয়া লাষ্টৰ নাম্বাৰটো 369 আমি গম পালোঁ, আগৰটোত আমাৰ লাষ্টৰ নাম্বাৰটো কি হ'ব সেইটো সুধিছিলে, সেইটো 10 নম্বৰত আছে বুলি কৈছিলে, কিন্তু এইটো এতিয়া কেই নম্বৰত 369টো আছে, তাৰমানে টোটেল ইয়াত কিমানটা টাৰ্মছ আছে সেইটো উলিয়াবছে, এই শৃংখলটোত কিমানটা মান আছে উলিয়াবছে, আগৰটোতো 10 নম্বৰ সংখ্যক, 10টা মান কাৰণে 10 নম্বৰ সংখ্যক সংখ্যাটো কি হ'ব, মানটো কি হ'ব, তাৰমানে এইটো 10 নম্বৰত থাকিলে এইটো কি হ'ব সুধিছিলে, এইটোতো এতিয়া কেইটা আছে নাজানো, 10টা আছে নে কেইটা, এইটো কিমানটা মান আছে সেইটো উলিয়াব দিছে। এতিয়া এইটো কাৰণেও ফৰ্মুলা একেই হ'ব, আমাৰ ফৰ্মুলা আছে এ প্লাছ এন মাইনাছ 1 × d। এতিয়া ইয়াত এ ইকুৱেল কি হ'ব, এ ইকুৱেল ফাৰ্ষ্ট টাৰ্মটো আমি কৈছিলোঁ নহয়, গতিকে 201 প্লাছ এনটো নাজানো আমি কিমান দিছে, এন মাইনাছ 1 মাইনাছ 1
আৰু ডি ডি মানে দুটা ডিফাৰেন্স যিকোনো দুটা ডিফাৰেন্স ইয়াত ডিফাৰেন্সটো আছে 7 208 আৰু 215 ৰ মাজৰ ডিফাৰেন্সটো 7 201 আৰু 208 মাজৰটো ডিফাৰেন্সটো 7 তাৰমানে ইয়াতে ডিফাৰেন্সটো 7 দিছে এতিয়া কি হ'ব এটো কৰিলে এটো এটো আমাৰ ফৰ্মুলাটো কি হ'কানে দিছিলে এই ফৰ্মুলাটো দিছিলে যে লাষ্ট এটো কৰিলে আমি কি পাওঁ লাষ্টৰ সংখ্যাটো পাওঁ এটো এটো ফৰ্মুলাটো এটো যে দিছিলে ফৰ্মুলাটো এটো হল এই লাষ্টৰ সংখ্যাটো পাওঁ তাৰমানে এটো কৰিলে আমি লাষ্টত 369 সংখ্যাটো পাওঁ যদি n ৰ সংখ্যাটো পাওঁ কিমানটা টার্মস থাকে ইয়াত দিয়া থাকে তেতিয়া আমি 369 টো উলিয়াব পাৰিম কিন্তু ইয়াত 369 টো দিয়া আছে n টো দিয়া নাই গতিকে আমি ইয়াত কি উলিয়াম n টো উলিয়াম এতিয়া n টো উলিয়াবলৈ হলে আমি কেনেকে কৰিম 201 n - 1 * 7 এটো 7 এ যদি এই দুইটাকো পূৰণ কৰি দিয়া হয় কি হ'ব 7 n মানে ইয়াত প্লাস আছে ইয়াত প্লাস প্লাসে প্লাসে প্লাস 7 n এটো মাইনাস আছে ইয়াত প্লাস আছে প্লাসে মাইনাসে মাইনাস আৰু 7 1 পূৰণ কৰিলে 7 এতিয়া আৰু এফালে 369 আছে আৰু এটো ইয়াত প্লাস আছে নহয় এটো আমি এফালে লৈ গলে মাইনাস হৈ যাব 201 ইয়াৰ পিছত কি হ'ব 7 n ইকুৱেল 369 বা 201 মাইনাস গলে কি হ'ব 9 1 গলে 8 এফালে থাকিলে 6 আৰু এটো 3 2 গলে 1 আৰু এটো মাইনাস আছে না এফালে আহি গলে প্লাস হ'ব প্লাস 7 ইকুৱেল কিমান হ'ব এতিয়া n ইকুৱেল কিমান হ'ব এটোটা প্লাস হলে 5 7 175 হলে 7 7 এ হৰণ কৰিলে কিমান যাব 2 হাত 14 7 5 35 7 5 35 তাৰ মানে ইয়াত টোটেল 25 টা নাম্বাৰ থাকিব 25 নাম্বাৰ অফ টার্মছ কিমানটা মান আছে কৈছনে 25 টা মান হ'ব এটোত টোটেল 25 টা মান হ'ব এটো কৰি প্ৰেক্টিছ কৰিলে কৰিলে পাছত ডাস ফৰ্মুলাটোৰ পৰা ডাইৰেক্ট উলিয়াই দিব পাৰিবা তোমালোকে এনেকুৱা মেথছ আহিব এটা নহয় এটা খাটাং